আজি মই Moza Mini MI 3 axis gimbal এটো Amazon shoppingৰ পৰা আনিছো ইয়াক আজি আনবক্সিং কৰিম আপোনালোকৰ আগত আৰু ইয়াৰ ইউজ মই কেনেকৈ হয় দেখুৱাম এই প্ৰথমতে মই আনবক্সিং কৰিব লৈছো এটো চাওক মিনি এমআই লিখা আছে ওয়্যারলেস ফোন চার্জিং গিম্বল লিখা আছে ইয়াত বাৰকোডিংটো দিয়া আছে এই গিম্বলডালৰ ছবিটো দিয়া আছে ইয়াত মোবাইল ফোন ফিক্সিং কৰি দেখা হৈছে ইয়াত মোজাৰ ষ্টিকাৰটো আছে ইয়াত আপুনি উল্টাই দিলে দেখিব মোজাৰ ষ্টিকাৰটো ইয়াত আপোনাৰ প্ৰাইস লিখা আছে 8990 এখিনি প্ৰাইস টেগটো লগোৱা আছে এটো মই এটা আনবক্সিং কৰি দেখুৱাম আপোনাৰ ইয়াৰ ভিতৰত দেখিছে এটো কেবিনেট খুব ধুনিয়া সুন্দৰ মজা কেবিনেট এটা দিছে মোজা লিখা আছে ইয়াত জিপ আছে জিপডাল টানি দিলে ইয়াৰ খোল খাই যাব চাব এটো দেখিছে এতিয়া আমি ইয়াৰ ভিতৰত কি আছে চাম প্ৰথমতে ইয়াত এই কেবিনেটটোৰ ভিতৰত থকা আমি বস্তুখিনি চাব কৰিছো এইখন মোজাৰ এটা ষ্টিকাৰ দিছে মোজাৰ ষ্টিকাৰ তাৰ পিছত আপোনাৰ এখন মেনুৱেল দিছে মিনি এমআই কুইক ষ্টাৰ্ট গাইড বুলি দিছে এনেকৈ গাইডখন আছে তাৰ পিছত ইয়াত এটা কেবল আছে এই কেবলডাল আপোনালোকে দেখিছে চাৰ্জিঙৰ কাৰণে এটা কেবল আছে ইয়াত থৈছো এটো তাৰ পিছত মই গিম্বলডাল আপোনালোকক উলিয়াই দেখাইছো এটো এটা সিলিকা জেল এটো নট ফৰ ইটিং দেই এটো খাব নোৱাৰিব এই ময়শ্চাৰটো ইয়াত কুহি ৰাখিবৰ কাৰণে ইয়াত এটো দিয়ে সিলিকা জেলটো এডাল কেবিনেটটো মই ইফালে থলো এইডাল গিম্বল চাওক ইয়াত লগতে এইডাল গিম্বল ইয়াত লগতে এটো ট্ৰাইপড এটা দিছে ট্ৰাইপডটো ইয়াত লগাব পাৰি এটো চাওক এনেকৈ ট্ৰাইপডটো লগাই আপুনি ধুনিয়াকৈ ইয়াক ফিক্স কৰি এক জায়গাত এইডাল আপোনাৰ এইটো অন অফ সুইচ এতিয়া মই ট্ৰাইপডটো আপোনালোকক খুলি দেখুৱাইছোঁ ট্ৰাইপডটো খুলি থৈছোঁ এতিয়া আপোনালোকক মই অন কৰি দেখুৱাম এইটো ব্লিংক কৰিছে লাইটটোৱে দেখিছে এই গিম্বলটো চাৰ্জ কৰিবৰ কাৰণে আপোনালোকে দেখিব এইডাল চাৰ্জিং কেবল এই চাৰ্জিং কেবলটো পইণ্টটো আপোনাৰ এইটো এই পইণ্টটো দেখিছে ইউএসবি পইণ্টটো ইয়াত এনেকৈ চাব ইয়াত এইটো এনেকৈ ভৰাই দি আপুনি যিকোনো আপোনাৰ ফোন চাৰ্জিং এডপ্টৰত এইটো লগাই দিলে এই সম্পূৰ্ণভাৱে চাৰ্জ হ'ব তাৰপিছত ইয়াৰ এটা কথা আছে ওয়্যাৰলেছ চাৰ্জিঙৰ কাৰণে আপোনাৰ ওয়্যাৰলেছ চাৰ্জিঙৰ কাৰণে এইটো অন হৈ থকা অৱস্থাত যদি আপোনাৰ ফোনটো ওয়্যাৰলেছ চাৰ্জিং সাপোৰ্ট কৰে তেতিয়াহ'লে এই সুইচটো অন হৈ থকাৰ পিছত এবাৰ দবাই দিলে ই অটোমেটিক্যালি ওয়্যাৰলেছ চাৰ্জিংটো ল'ব মোৰ এই ফোনটোৱে ওয়্যাৰলেছ চাৰ্জিং সাপোৰ্ট নকৰে কাৰণে মই আপোনালোকক দেখাব পৰা নাই এতিয়া আৰু এটা কথা আছে আপোনালোকে যেতিয়া শ্বুটিং মোডলৈ যাব শ্বুটিং কৰিবৰ কাৰণে ৰেডি হ'ব তেতিয়া আপুনি যদি এই ট্ৰাইপডটো আপোনাৰ ইমান সুবিধাজনক লগা নাই তেতিয়াহ'লে আপুনি ট্ৰাইপডটো এনেকৈ খুলি ল'ব পাৰে আৰু এই যেতিয়া আপুনি শ্বুটিং কৰি থাকিব কেতিয়াবা হয়তো কিবা কাৰণত আপোনাৰ হাতৰ পৰা স্লিপ কৰিব পাৰে এইটো বস্তু স্লিপাৰী হোৱাৰ কাৰণে ঘাম লাগি বা গৰমত তেনেকুৱা ধৰণৰ স্লিপ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকক এই এটা কাম কৰিব পাৰে ইয়াত এটা স্লট আছে যিটো মাইক্ৰফোন লগাব পাৰি পিন এটা আছে ইয়াত আপুনি এইটো এনেকৈ ট্ৰাইপডটো আপুনি চাব এই ট্ৰাইপডটো এনেকৈ টানকৈ লগাই ল'ব পাৰে তাৰপিছত আপোনালোকে এনেকৈ শ্বুটিং কৰিব পাৰে তেতিয়া আপোনাৰ আৰু হাতৰ পৰা এৰাই পৰাৰ সম্ভাৱনা নাই এটো দেখিছে এটো এনেকৈ আপুনি ধৰি
ধুনীয়াকৈ শ্বুটিং কৰিব পাৰে দেখিছে এতিয়া আমি ইয়াৰ পিছত আমি ভিডিঅ' শ্বুটিং কৰিম শ্বুট কৰি আপোনালোকক দেখুৱাম